আমাৰ এলএম লাইটিং কেপিং সেরিমনি আছে আর সেইখিন তার রাতেপা ভিডিও করম বলে ভাবিছিল কিন্তু রাতেপা উঠি গা পা ধুই মেলি আর কাম অল্প আছে সেইখিন করলো কই মেলো আর মানে কৰি মেলি দেৰি হ'ল সেইকাৰণে ৰাতিপুৱা ভিডিঅ' বনাব নাপালোঁ আৰু মেইন কথা লাইনটো নাছিলে এন্ধাৰ পৰে ৰুমটো মই ওলাই ৰেডি আৰু ইফালে এয়া মুন্নি বহি আছে বাকী আজি দেখাম কেপিংনো কি তো চাই থাকোঁ আৰু সেই এতিয়া মই আৰু ৰেডি হ'বলৈ আছোঁ মুখখন এয়া মাইকী আজি কেনেকুৱা লাগিছে তোমাৰ ফিলিংছটো আজি যদি স্পিনিং বহুত ভাল লাগি আছে এক্সাইটেড তো আজি আজি মানে আমাৰ যোনখিনি জি এন এম এন এম থাকে নাৰ্ছিং ষ্টুডেণ্ট আজি মানে সিহঁতৰ কাৰণেও আজি একদম মানে লাইফৰ এটা বেলেগ দিন মানে কেপিং চেৰিমনিটো এটা বহুত বেলেগ হয় মানে আমিও পাই আহিছোঁ সেইটো দিন বহুত এক্সাইটেড আমিও এক্সাইটেড হৈ আছোঁ সিহঁতৰ কেপিং বাট আমিও এক্সাইটেড একদম ৰাতিপুৱা 5টাতে উঠি গা পা ধুই গৈ একদম এতিয়ালৈ ৰেডি হ'লোঁ এতিয়া বাজিছে 8টা আৰু আমি মই ফুল মানে মেকআপ তেনেকৈ নকৰোঁ বা অকণমান কিবা কিবিটো কৰিম তো পিন্ধি আকৌ পাই আছোঁ তাৰপিছত মই যাম সেই য'ত হ'ব আমাৰ জি এন এম ট্ৰেইনিং চেণ্টাৰত হ'ব তাত যাম তো চাহ এটা বনোৱা চব দেখাই দিম চাই থাকক মই পুৰা ৰেডি হৈ গ'লোঁ আৰু এতিয়া আমি যাম মুন্মি ৰেডি হ'লে চিন্দ্ৰেলাই নিজৰ ট্ৰেডিশ্যনেলটো মই দেখাই আছোঁ ৰ'ব ট্ৰেডিশ্যনেল ড্ৰেছ ৰেডি হোৱা নাই হৈ আছে ডিমাচাই ড্ৰেছ এইযোৰ তো তাই তাই ট্ৰেডিশ্যনেল পিন্ধিছে মই নাচিম সেইকাৰণে মই ব্লেক কালাৰ মেখেলা আৰু ব্লেক কালাৰ ব্লাউজ আৰু ৰিহা লৈছোঁ কেনেকুৱা লাগিছে প্লিজ ক'ব হা বাকী চাই থাকক এতিয়া যাওঁ আমি তালৈ এতিয়া 9টাই বাজিলে মেমহঁতে চাগে গালি দিব তো যাওঁ সোনকালে অংকেইটো দেখাই আছোঁ হঠাতে এটি উন্মাদনা মুৰগীয়াতে এটি সম্ভাৱনা কথাতে কলমন মাগৰা উলাহত মই আপোন পাহৰা দেখিলে যে গামোচা পিন্ধালে চিপ কেছ আৰু আহিব আছে এতিয়াও মানে আৰু গেছ পাতিছে তেওঁলোক আহিয়ে পোৱা নাই কিন্তু এতিয়া ৱেলকাম চংটো হ'ল তাৰপিছত আমি এতিয়া পেকেটনাম ৰেডি কৰিছোঁ আৰু চাহ বনাই আছে তাত চুমিবা আৰু লক্ষী কৈছে বোলে বাকী তলত মুন্মিহঁত আছে সিহঁতে পেকেট লাঞ্চ মানে বনাই আছে আৰু মানে আমি ইয়াত দি তাত দিব যাম তো এতিয়া কেপিং কেনেকৈ কৰে সেইটো দেখাম সেইটো চাগে মই দেখা নাপাম কিন্তু মই আপোনালোকক নিশ্চয় দেখাম কাৰণ এইটো কাৰণেই মই ভিডিঅ'টো বনাইছোঁ কেপিংটোৰ কাৰণে তো চাই থাকিম and missing
will not take, or knowingly administer I will take a little bit of a मेरे पिया भी कहने लगे हैं जेते आमी आही पना खाय को आहिलु हे कुआ बय लगे फोटो ननवाइलु खाल स्पीड स्पीड खाबा लगा हसबे खाय को इटिया खुसी आइलु इटिया आमी रुमपन जाय होल आरो कैपिंग माने की आज देखिले बहुते ना जाने कारण भिडियो हिनि हे जाने बाही माने ना जाने किन कैपिंग केने बा पाले चाय बनाबो गुडला बहुत बहुत से बना मोर सबे बस तो लो मैं आही आछु Thank you.